আটাইতকৈ পূজনীয় জন্তু গাখীৰ খাওঁ হাল মাওঁ ঢোলটো আজি যিটো ব্যৱহাৰ হৈ আছে ঢোলটো গৰু চালেৰে তৈয়াৰী গতিকে গৰু বেদৰ লগত তুলনা কৰা হয় আৰু আজি সংক্ৰান্তিৰ দিনটোত গৰু গা ধুৱালে গোটেই বছৰটোলৈ গৰুৰ ৰোগ ব্যাধি সকলো দূৰ হয় বুলি এটা জনবিশ্বাস আছে আৰু গোটেই ভাৰতবৰ্ষতে গৰুক পূজা কৰা বা ধুওৱা নিয়মটো প্ৰচলিত প্ৰত্যেকজন হিন্দু মানুহে গৰুক আজি সেৱা কৰে পূজা কৰে আৰু গৰুক যিখিনি মাহ হালধিৰে নোৱাই ধুৱাই সেইখিনিয়ে ঔষধি কাম কৰে প্ৰথমতে চাহি চিকৰা ইত্যাদিবিলাক হালধি আৰু মাটিমাহৰ যেতিয়া নোৱাই দিয়ে তেতিয়া সেইখিনি সৰি পৰে আৰু চাটত দিয়া টেঙা হালধি বেঙেনা কেৰেলা থেকেৰা এই সকলোবিলাকেই একোটা একোটা ঔষধ এইবিলাক আজি নি পেলাই চাতডাল সংৰক্ষণ কৰি ৰাখিব লাগে আৰু সংৰক্ষণ কৰি গোহালিত থ'ব লাগে যদি গৰুৰ কিবা অসুখ অশান্তি হয় তেতিয়া সেই চাটৰ পৰা ঔষধটো খুৱাব পাৰি তেতিয়াও গৰুৰ কাৰণে উপকাৰ হয়
আৰু যিহেতু আমি কৃষক মানুহ কৃষকসকলে গৰুৰ লগত গৰু নহলেই নহ'ব গতিকে গৰুক আজিৰ দিনটোৰ পৰা ধৰি পূজা পাতল কৰি কৃষিৰ কাৰণে গৰুকো সাজু কৰি তোলা হয় এইটোৱে গৰু বিহুৰ মূল উদ্দেশ্যটো গতিকে ভাৰতবৰ্ষত বিভিন্ন দেশত বিভিন্ন প্ৰদেশত বেলেগে ধৰণে কামখিনি কৰে কিন্তু আমাৰ অসমত এনেকৈ নদীৰ পাৰত বিলত গা ধোৱাটো সমূহীয়াভাৱে গা ধোৱাটো অতীজৰ পৰাই চলি আহিছে আৰু বৰ্তমানো ই এই পৰম্পৰা অসমৰ ৰাইজে শংকৰ পুথিভঁৰালৰ উদ্যোগত প্ৰথমবাৰ গৰু বিহু উদযাপন কৰিছোঁ এই আমাৰ গৰু বিহু উদযাপন আমাৰ প্ৰধান উদ্দেশ্য আছিল আমাৰ হৰাই যোৱা যিসকল আমাৰ আজি আমি যে নগৰলৈ পৰিণত হৈছোঁ আমাৰ ঘৰত গৰু গাইবোৰ থাকিলেও আমাৰ নিজৰ ঘৰতে ধোৱা এটা প্ৰচেষ্টা মানে কৰা হৈছিল সেই হিচাপে সমূহীয়াকৈ গৰু গা ধোৱাৰ এটা প্ৰচেষ্টা আমি হাতত লৈছিলোঁ যিটো প্ৰচেষ্টা আপোনালোকৰ আগতে আমি যেনেকৈ পাইছোঁ কৰি দেখাবলৈ সক্ষম হৈছোঁ আৰু আজি এই প্ৰচেষ্টাস্থলীত আপোনালোকে আহি অহাৰ বাবে আমি আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ আগলৈও আপোনালোকৰ দ্বাৰা যদি উৎসাহ উদ্দীপনা জ্ঞাপন এইদৰে কৰি থাকিব বুলি আমি আশা ৰাখিছোঁ।